Hello everyone, welcome to Mind Blowing Math. So this video is very important. It's like June CAA entrance paper debug wise 2021 ho tar kaane important hoy exam date I think 29 August dise postpone hobo most probably 10 September man pai jabo pare karon JE mains or fourth phase or lot collapse hoise. So you have time enuwa no je homoy ne homoy he hoy bol enuwa no hoy tomar sob almost डेर माह समय आसे तो ए मोमेंट खिनित ए टाइम टुत ए 40 डेज ए 40 डेज केने धरने प्रिपरेशन करिले आमी मैक्सिमम आउटपुट तो पाव पारो तार पर डिस्कस करू. सो तुम लोग एटा कथा जाने किमान मार्क्स और एग्जाम होय 480 मार्क्स और एग्जाम सी प्रथम बार एतु जे तुमि जदि जिकुन एटा एंट्रेंस क्लियर करबो जुआ फर्स्ट तुमि एंट्रेंस तो जानो बहुत दरकार क्वेश्चन केने के आहे किमान मार्क्स आए प्लस कट ऑफ किमान गोइसे लास्ट ईयर किमान मार्क्स पाले मोर सिलेक्शन टू सिक्योर हो ए मैक्सिमम आउटपुट टू कोना जदि तुमी फील करिबोले होय तुमी जदि प्रिपरेशन टू बहुत ভালকে করিবলে হয় তেতে হলে এই কথাখিনি বহুত বেছি ইম্পর্টেন্ট হয়. 480 মার্কস অর এক্সাম হয় তোমার এইচসি পাবলে তোমার মার্কস লাগে 200 180 এট ম্যাক্স এইটা ইমান তো মার্কস लास्ट ईयर तार बोरियो इमान तो मार्क्स पाले आउट ऑफ 480 तुम्हारा सिलेक्शन पक्का. इतिया 200 मार्क्स मानी केटा क्वेश्चन 50 टा क्वेश्चन सॉल्व करोले और 480 टोटल किमान क्वेश्चन है फिजिक्स केमिस्ट्री मैथ्स मिले 120 40 क्वेश्चन एटा सब्जेक्ट तो है. इतिया तुम जदि भावा दे 50 टा क्वेश्चन मोर पोरी आहिले मोर सिलेक्शन श्योर तो तुम्ही आउट ऑफ 120 क्वेश्चन 50 क्वेश्चन माने किमान किमान परसेंट माने 120 टा क्वेश्चन और 50 टा क्वेश्चन करबले 50% नो माने 45% मान जदि तुमी सिलेबस 100% ভালকে জানি যোয়া ইউ আর ডান. মই তো কই যে 45% কভার আপ কইলো তুমি 60% পড়িব ন 45% স্কোর করিবল আর 3 ঘন্টা সময় 120 क्वेश्चन করিব ইমান ইজি নহয় বিকজ এটা কোশ্চেনত কিমান টাইম পাবা তুমি 2 মিনিট সময় পোৱা নাই 120 কোশ্চন 180 মিনিট সো বাট 50 কোশ্চন থাকিলে অ ঠিক আছে 3 মিনিট সময় তুমি পাবা এক্সাম ফাইভ কৰণে এটা কোশ্চন. সো আমাৰ টার্গেটটো হল আমাৰ যোনটো এচিভেবল মার্ক হয় সেই মার্কটো আমি কেনেকে আনিব পাৰো এই 40 ডেজ পঢ়িলো. ইটস লাইক এটো তোমাৰ এইচসি টপ ব্রাঞ্চৰ কথা কৈছো মানে ভাল ইঞ্জিনিয়ারিং কলেজত পাবলে 140 মার্কস पाले तुम इंजिनियरिंग सीट एट पाई जा जोखिन स्टूडेंटे भल्के प्रिपेरेशन करा ना पढ़ा ना भल्के बट यू थिंक लाइक अ इंजिनियरिंग कलेज मूल लगे राइट नो तो इट्स लाइक गवर्नमेंट कलेज तो 140 इज सफिशियंट तो 140 तो पाने और 200 50 क्वेश्चन 140 कारण किमान क्वेश्चन करोले अलमोस्ट 38-39 क्वेश्चन करोले एट सब्जेक्टते 40 क्वेश्चन करोले तो 160 मार्क्स आई जा. So you have to sure about what you are going to follow. So tar first tip to hol 11-12 ebu kotha bad dia tomar class 11 or kun gida topic or tomar tumi strong hoy class 12 or kun gida topic or strong hoy ekhini tumi ekhon short bonailo je sir maths or trigonometry bhal sequence series mo parim limit parim suppose और 3D स्ट्रेट लाइन कोऑर्डिनेट ज्योमेट्री मोर अलग क्वेश्चन करबो पारु तो इट्स लाइक ऑफ मैथ्स और ए 60% सिलेबस मय एनेकके पहि जान जते यार पर क्वेश्चन आइले मो क्वेश्चन सॉल्व हो जाबो. सिमिलरली फिजिक्स और तुमी मैकेनिक्स से साइलो बा केमिस्ट्री इनऑर्गेनिक बोले मो मन प्रखात ভাল হয় इनऑर्गेनिक खिनि मम पूरा मन राखि जाम फिजिकलर दुटा मान चैप्टर साइज जाम ऑर्गेनिक और इजी चैप्टर एटा साइज जाम. तो तुम्हार टार्गेट तो एटा सब्जेक्ट 120 मार्क्स है तो जुंदो सब्जेक्ट तुम्हार सबसे स्ट्रांग है ट्राई करा स्कोर करबो 60-70 प्लस और जुंदो सब्जेक्ट तुम्हार अलग वीकनेस है एटो 50-48 माने 12 टा क्वेश्चन 40 टा क्वेश्चन 12 टा क्वेश्चन अटेम्प्ट करबो लागे एटा सब्जेक्ट जुंदो वीकनेस है और 60 मार्क पाबो कारणे 20 टा क्वेश्चन. तो तुम्ही 15টা পৰা 20টা কোশ্চেন যদি এভৰি সাবজেক্টত ভালকে কৰি যোৱ ন ইউ আৰ সাফিসিয়েন্ট মানে ইঞ্জিনিয়ৰিং কলেজত পাব কাৰণে সাফিসিয়েন্ট আৰু এভৰি সাবজেক্টত যদি তুমি 20টা 21টা কোশ্চেন কৰি আউট অফ 40 40 40
তোমার এইচসি টপ ব্রাঞ্চ ফোকাস ইউরো এটা টাইম আছে তোমার যত 1 মাহ 10 দিন হল সো এটু সময় তুমি কি করিবা অ্যাকচুয়ালি ঠিক আছে মই চার্ট বনাই লও এইটা টপিক মোর স্ট্রং হয় তো মই পহিম কেনে ও এনসিআরটি তুমি যোনখিনি ফর্মুলা আছে ডেফিনেশন আছে যোনখিনি বুঝিবলগীয়া বস্তু আছে শর্ট টাইম রিভিশন মানে এক ঘন্টাত চ্যাপ্টারটো শেষ করাকে রিভাইজ করা রিভাইজ করে ফর্মুলাখিনি এখন কপিত লিখি ললা বা বহুত মেটেরিয়াল তুমি পিডিএফ পাই যাবা তোমাক যদি পিডিএফ লাগে মই দুখনমান বুকৰ পিডিএফ মই তলত দি দিম সেইকেইখন বুকৰ পৰা পঢ়িব পাৰা তোমালোকে মেথছৰ আৰ্ডি হাণ্টৰ এখন বুক আছে গোটেই 11-12 কম্বাইন বুক হয় আৰ্ডি শৰ্মা তেনেকৈ আছে তুমি পঢ়িব পাৰা বাট ইমান টাইম নাই যে গোটেই বুকখন পঢ়ি শেষ কৰি দিম ৰাইট তো এই মমেণ্টত কি কৰিবা কি পইণ্টবিলাক এফালৰ পৰা লিষ্ট কৰিবা আৰু কুৱেশ্যন প্ৰেক্টিচ কৰিবা জেই ফাইভ ইয়েৰ কুৱেশ্যন ফাইভ ইয়েৰ্ছ জেই প্ৰিভিয়াছ ফাইভ ইয়েৰ্ছ জেই কুৱেশ্যন কৰিবা আৰু লাষ্ট পাঁচ বছৰৰ চি ডাব্লিউ কুৱেশ্যন কৰিবা এই দুটা কাম যোনটো ষ্টুডেণ্টে গোটেইকেইটা কুৱেশ্যন কৰিব বা যোনে ফিল কৰিবা যে অঁ বুজি পাই কিনে মই চলিউশ্যনটো কৰিছোঁ সি চি ডাব্লিউ পোৱাৰ পৰা তাক কোনো ৰখাব নোৱাৰে প্ৰেক্টিচ এতিয়া এইটো সময় নাই যে কুৱেশ্যনটো মই নিজে কৰি চাম নোৱাৰিলে বুকৰ পৰা চাই ল'ম ইমান সময় নাই সেইটো আগতে কৰিব লাগিছিল এতিয়া এমাহ সময় আছে এতিয়া চলিউশ্যন চাই লোৱা একো কথা নাই বাট বুজি যোৱা যেনেকৈ মই তোমালোকৰ কাৰণে 2020 2017 2018 2019 চাৰি বছৰৰ মেথছৰ চলিউশ্যন দি থৈছোঁ ক্ৰেছ কোৰ্ছ চি ডাব্লিউ তুমি প্লেলিষ্টটো যাবা মোৰ চেনেলত তাতে তোমালোকে পাই যাব গোটেইখিনি ভিডিঅ' আমি ৰেগুলাৰলি ফিজিক্স কেমেষ্ট্ৰিৰো আপলোড কৰি আছোঁ এতিয়া কালি মেকানিক্সৰ কুৱেশ্যন চল্ভ কৰাইছোঁ ৰোৱাল ছাৰে বহুত ভালকৈ চল্ভ কৰাইছে মই মেথছৰ ডেইলি এটা টপিক ৰিচেণ্টলি ত্ৰিগোনমেট্ৰি এটা ইম্পৰ্টেণ্ট টপিক মানে এনেকুৱা টপিক ৱাইজ যদি বস্তুবোৰ পঢ়ি যোৱা আৰু কুৱেশ্যন চল্ভ কৰা মই যেতিয়া কুৱেশ্যনটো কৰাই দিওঁ লগত লিখি দিওঁ যে নোট ইম্পৰ্টেণ্ট পইণ্টটো কি হয় সেই পইণ্টবোৰ এখন কপিত ভালকৈ লিখি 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 যাবা চব বস্তু ফিজিক্স কেমেষ্ট্ৰি মেথছ তিনিটা ছাবজেক্টত যদি এই ৰুলটো ফ'ল' কৰি তুমি এণ্ট্ৰেঞ্চটো দিব যোৱা তোমাৰ এইচ চি ছিলেকশ্যন কিয় নহ'ব অফক'ৰ্ছ হ'ব এতিয়া পঢ়াৰ টাইমটো ইনক্ৰিজ কৰিবই লাগিব ইয়াৰ আগত যি কৰি আছিলা আই নো কোনোবাই পাবজি খেলে মুভি চাই ভাল পায় এইখিনি এই মমেণ্টৰ কাৰণে এৰি দিয়া জাষ্ট এক মাহ দহ দিন চকু কাণ মুঠি জাষ্ট এটাই চিন্তা কৰা যে আসাম চি ডাব্লিউত মই এবাৰ ভাল ৰেংক আনিম আৰু পঢ়িলে হ'ল ঘৰত থাকি পঢ়িব লাগে একো প্ৰব্লেমে নাই টেষ্ট ছিৰিজ জইন কৰি লওক আমাৰ টেষ্ট ছিৰিজ ষ্টাৰ্ট হ'ব তোমাৰ আগষ্টৰ 10 মানৰ পৰা ষ্টাৰ্ট হ'ব এটা কোৰ্চ অলৰেডি চলি আছে ক্ৰেছ কোৰ্চ টেষ্ট ছিৰিজ দিয়া চাৰিখন চাৰিটা যদি টেষ্ট ছিৰিজ ভালকৈ দি যোৱা মানে মেইন কেছটো হ'ল প্ৰব্লেম চল্ভ কৰিবলৈ 120টা এক্সামত কুৱেশ্যন আহে তুমি 1000 প্ৰব্লেম কৰি যোৱা ন বেলেগ বেলেগ পেপাৰৰ 1000 প্ৰব্লেম কৰিলে তোমাৰ আইডিয়া আহি যাব অবজেক্টিভ কুৱেশ্যন চল্ভ কেনেকৈ তেতিয়া 120টা কুৱেশ্যন টাৰ্গেট কৰিব পাৰিবা 120টা কুৱেশ্যনৰ আকৌ 50টা টাৰ্গেট কৰিবলৈ অপশ্যনে অপশ্যন আছে তোমাৰ ওচৰত বাট এই কথাখিনি যদি তুমি মন নিদিয়া আৰু তোমাৰ যদি মেক্সিমাম আউটপুটটো কেনেকৈ আনিব লাগে সেইটো কথা যদি নাভাবা তোমাৰ এণ্ট্ৰেঞ্চৰ ছিলেকশ্যন কেতিয়াও নহয় এতিয়া ষ্টুডেণ্টৰ এনেকুৱা থাকে ন মোৰ চবৰে ষ্ট্ৰেটেজি বেলেগ বেলেগ থাকে এতিয়া মই মেথছ পঢ়াওঁ তো মোৰ পঢ়া ৱে তোমালোকৰ পঢ়া ৱেৰ মাজত ডিফাৰেঞ্চ আছে দুটা ষ্টুডেণ্টৰ আণ্ডাৰষ্টেণ্ডিঙৰ মাজত ডিফাৰেঞ্চ থাকে কোনো চোকা গাধাৰ কথা কোৱা নাই মই এতিয়া ষ্ট্ৰেটেজিৰ কথা কৈছোঁ এভৰি ইয়েৰ 50টা ষ্টুডেণ্ট টপ এইচ চি জে ই চি টপ ব্ৰাঞ্চত যায় সেই 50টা ষ্টুডেণ্টৰ বেলেগ বেলেগ ষ্ট্ৰেটেজি আছিলে তো তুমি এটা ষ্ট্ৰেটেজি ফ'ল' কৰি কিনে এণ্ট্ৰেঞ্চ ক্লিয়াৰ কৰিব নোৱাৰা ইউ হেভ টু বি লাইক মই কোনটো পইণ্টত ষ্ট্ৰং হয় য়ৰ ষ্ট্ৰং জ'ন শ্বুড বি ভেৰি ভেৰি ষ্ট্ৰং ইটছ লাইক আই এম গুড ইন মেকানিক্স যি কুৱেশ্যন আহে মই কৰি আহিম আই এম গুড ইন কেলকুলাছ যি কুৱেশ্যন আহে মই কৰি আহিম সেইটো হ'ব লাগিব আৰু সেইটো কাৰণে প্ৰেক্টিছে এটা বস্তু যোনটো তোমাক সবচে বেছি হেল্প কৰিব এণ্ট্ৰেঞ্চটো ক্লিয়াৰ কৰা এতিয়া কাৰোবাৰ কেলকুলেশ্যন মিষ্টেক নহয় সি চলিউশ্যনটো চালেই হৈ গ'ল যাৰ মিষ্টেক হয় যাৰ প্ৰব্লেম আছে সেই সৰু সৰু বস্তুৰ লগত সি লিখি লিখি প্ৰেক্টিচ কৰা পঢ়াৰ টাইমটো ইনক্ৰিজ কৰা ইটছ লাইক অ'কে মোক বুজাৰ অলপ বেছি টাইম লাগে 10 আৱাৰ্ছ পঢ়া ডেইলি বেছিও নহয় 8 to 10 আৱাৰ্ছ 8 to 10 আৱাৰ্ছত এনেকৈ ডিভাইড কৰিবা যে 4 ঘণ্টা থিয়ৰী 5 ঘণ্টা প্ৰব্লেম দিনটোত টাৰ্গেট বনাই ল'বা যে আজিৰ দিনটোত 50টা কুৱেশ্যন চল্ভ নকৰালৈকে মই নুশুৱেই
আজি দিনটো 40টা কোয়েশ্চন টোটেল নকৰালেকে মই নহয় কোয়েশ্চন বিচাৰি জৰ পৰা পোৱা ইণ্টাৰনেটৰ পৰা পোৱা প্ৰিভিয়াস ইয়াৰ সলিউচন চাই লওক বুক চাই লওক এনি হাও কাৰণ এণ্ট্ৰেঞ্চটো তুমি ক্লিয়াৰ কৰিবা ন মই তোমাৰ নাই ক্লিয়াৰ কৰিম তোমাৰহে ফিউচাৰটো আছে আগত চ' তুমি বিচাৰিব লাগিব ন এইবিলাক বস্তু তুমি ট্ৰাই কৰিব লাগিব ন কোয়েশ্চন চল্ভ কৰিবলৈ কৰা চল্ভ কৰা টপিক ৱাইজ কোয়েশ্চন চল্ভ কৰা প্ৰিপেৰেশ্যন লেভেলটো ইমান আগবঢ়াই লৈ যোৱা যাতে লাইক এই 40 ডেজ কষ্ট কৰিলোঁ আৰু আমাৰ যোনটো টাৰ্গেট সেইটো এচিভ হৈ যাব আই হোপ তোমালোকে কথাখিনি বহুত ভালকৈ বুজি পাইছা যদি আমাৰ কামবিলাক ভাল পোৱা মাইণ্ড ব্লোয়িং মেটছে তোমাক চি ডাব্লিউ কাৰণে যদি হেল্প কৰি আছে বুলি ভাবিছা কমেণ্ট কৰিবা লাইক কৰিবা চেনেলটো প্লাছ আমাৰ যোনখিনি প্লে'লিষ্ট আছে আসাম চি ডাব্লিউ সেইখিনি কণ্টিনিউৱাছলি চোৱা লাষ্ট ইয়াৰ যোনখিনি ষ্টুডেণ্টে সেই ভিডিঅ' চাই ক্লিয়াৰ কৰিছে তাহাঁতি আমাক পাৰ্চনেলি পাছত কৈছে যে ছাৰ বহুত হেল্পফুল এতিয়া ফিল নাই কৰা তোমালোকে এণ্ট্ৰেঞ্চটো দি ফিল কৰিবা ৰিপিটেড কুৱেশ্যন আহি যায় মই এতিয়া ৰিচেণ্টলি টপিক ৱাইজ চলিউশ্যনৰ এটা ষ্টাৰ্ট কৰিছোঁ কমপ্লেক্স নম্বৰৰ কুৱেশ্যন চল্ভ কৰোঁ ইম্পৰ্টেণ্ট কুৱেশ্যন ত্ৰিকোণমিতিক ইম্পৰ্টেণ্ট কুৱেশ্যন ছিকুৱেঞ্চ ছিৰিজৰ ইম্পৰ্টেণ্ট কুৱেশ্যন ফাংচনৰ কৰিছোঁ আয়ো চ' সেইখিনি ত্ৰিকোণমিতি সেইখিনি গোটেইখিনি তোমালোকে টপিক ৱাইজ চলিউশ্যনখিনিও চোৱা প্লাছ পঢ়াও অভাৰঅল আমাৰ টাৰ্গেটটো হ'ল আসাম ইঞ্জিনিয়াৰিং ডেটছ ইট থেংক ইউ